আমি অতিকে সুখী বিষয় ষোড়শম সুত সন্মিলনৰ যি অধিবেশন 53 সংখ্যক অধিবেশন এই অধিবেশনখিনি আমাৰ গোপালপুৰত অনুষ্ঠিত কৰা হৈছে আৰু মই স্থায়ী বাসিন্দা ইয়াৰ গোপালপুৰ সেইফালৰ পৰা মই সুখী আৰু ষোড়শম আমাৰ যি সুত সন্মিলনৰ যুৱ পৰিষদ আছে সেই যুৱ পৰিষদৰ সমূহ বিষয়বিলাক ইতিমধ্যে আমি বিভিন্ন জিলাৰ কাৰ্যকৰ্তাৰ লগত আমি যোগাযোগ কৰিছোঁ তেখেতসকলে ইয়াত আমাৰ অংশগ্ৰহণ কৰিব আৰু নিশ্চিতভাৱে অনাগত দিনবিলাকত ষোড়শম সুত সন্মিলন যি সংগঠন এই সংগঠনে এক শক্তিশালী ৰূপত আত্মপ্ৰকাশ কৰিব বুলি মই বিশ্বাস কৰোঁ আমাৰ সাংবাদিক বন্ধুসকললৈ আমি আন্তৰিক শুভেচ্ছা আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ তেওঁলোকে আহি আমাৰ মাজৰ পৰা বাৰ্তাখিনি প্ৰেৰণ কৰাৰ কাৰণে আমাৰ গোপালপুৰত এইবাৰ তেওঁতম ত্ৰিবাৰ্ষিক অধিৱেশনখনি অনুষ্ঠিত কৰাৰ যি মানস কৰা হৈছে ইয়াৰ কাৰণে সদৌ অসমতে সুত সন্মিলনৰ সকলো সদস্যলৈ আমি আহ্বান জনাইছোঁ আৰু তেখেতসকলে বিভিন্ন অঞ্চলৰ পৰা আহিম বুলি আমালৈ বাৰ্তা প্ৰেৰণ কৰিছে এইবাৰ অনুষ্ঠানৰ এটা বিশেষ আকৰ্ষণ আমাৰ অসমৰ বাহিৰৰ 4খন ৰাজ্যই এই সুত সম্প্ৰদায়ৰ লোক থকা 4খন ৰাজ্যই আমাৰ ইয়াত অংশগ্ৰহণ কৰিব আৰু সেইমতে তেওঁলোকৰ পৰা ইতিমধ্যে আমালৈ বাৰ্তা প্ৰেৰণ কৰিছে তেওঁলোক আহি ইতিমধ্যে 29 তাৰিখে গুৱাহাটীত উপস্থিত হ'ব 30 আৰু 1 মে'ত আমাৰ যি অনুষ্ঠান অনুষ্ঠিত হ'ব তাৰ 1 মে' তাৰিখৰ মুকলি সভাত এবাৰ আমি দুজন বিশেষ ব্যক্তিক আমি আমন্ত্ৰণ জনাইছোঁ বিদ্যাসাগৰ ডাঙৰীয়ালৈ উপস্থিত হ'বহি লগতে আমাৰ অতুল পাচনিদেৱকো আমি সম্বৰ্ণনা জ্ঞাপনৰ কাৰণে আমন্ত্ৰণ জনাইছোঁ আৰু তেওঁলোকৰ সময়মতে আমি ইয়াত উপস্থিত হ'বহি আৰু আমাৰ স্থানীয়ভাৱে আমাৰ বিধায়ক মহোদয় আমাৰ গাৰ্জেন মিনিষ্টাৰ পীযুষ হাজৰিকা আৰু সাংসদ পল্লৱ লোচন দাসো আমাৰ এই সভাত উপস্থিত থাকিব।